Assalamualaikum warahmatullahi wabarakatuh. So, how are you all? आशा करो तुम लोग भले आसा। तो आज मैं तुम लोग माध्यम षम श्रेणी नतुन विज्ञान लबाइस। तो तुम लोग सिलेबस अनुजा तुम लोग अध्याय बार। तो तुम लोग अध्याय बार कि दी आज तुम लोग निजे चुनाते जे अध्याय बार दी पानी प्रकृतिर एक महत् दान न पानी कि दी आज पानी प्रकृतिर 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 एक महत् दान एक महत् महत् दान माने पानी जे आसे एतु किन्तु आमी प्रकृतिर पराय पाओ है ना हय पानी आमी पैसा रे किनिबो ना लागे है ना हय साधारण पानी जे आमी जीवन जापन करबोले व्यवहार करो एखिनि किन्तु प्रकृतिर पराय आमी पाओ एत्या कथा तो होल आमी पानी केने दरे कोत केने दरे व्यवहार करो ए बिषय अलम मय आलोचना आगबोले चेष्टा करिम। एत्या कथा तो होल जे पानी आसे तो पानी एत्या कथा होल तुमालोके जे टुपनिर परा उठा टुपनिर परा उठार पिसर निश्चय तुमालोके हात मुख धोवा ब्रश करा है ना निश्चय इयार कारणे किन्तु पानी लागे लागे नाय तार पिछत तुम लोग धरा जाए भात खाबले बहा भात खुआते पानी लगे कपड़ सपर धोआ पानी लगे है ना तुम लोग इत्यादि इत्यादि काम कितना पानी प्रयोजन है। सेम के तुम लोग घर जो बाकी सदस्यबूर आज प्रत्येक कितना पानी प्रयोजन है। तो एने तुम लोग हिसाब करा एदिन तुम कि पानी प्रयोजन है तेने तुम गोटे फेमिलर ऊल पारा गोटे फेमिलर जो ऊल पारा तेने तुम गाँव कि मानु आज कि फेमिली आज आल्टिमेटलि तुम कि किमान पानी खरच है प्रत्येक दिन सीट निजे तुम ऊल्ह लब पारा ऊलब पारा है ना पानी गा धुब लगे कपड़ धुब लगे विभिन्न आसबाब पत्र धुब लगे है ना तेरे निजे ऊल् लब पारा कि कथा तो हल्के आम शर जो आम शर प्राय 70% पानी शर टोटल जी आस अंश ततको 70% पानी आसे ये कथ कब गए तुम शरीर ओजन जो 60 kg है 60 kg 30 kg जो है 30 kg 21 kg पानी हम है ना नए जो तुम 60 kg है आल्टिमेटली 42 kiloliter पानी आई जा मिलीलिटर किलोलिटर ना मिलीलिटर है ना इतने कथा तो हल के आम शर जो पानी कम हो जाए प्रयोजन जिम्मे लगे इमानतक कम है तीन भगतको मैं मैं चार भाग तीन भाग पानीतक कम है तीन विभिन्न बेमार आजार सम्मुखीन हमलिया है डॉक्टर परामर्श चिकित्सा के लबलिया है এই ক্ষেত্রত এতিয়া কথাটো আছে যে আমি যে খাদ্য খাও খাদ্য খাওয়াত কিন্তু আমি হাক পাচলি চাউল দল আটা আদি আমাৰ খাদ্য এইবোৰ কিন্তু খাদ্য খাও হয় না হয় এই খাদ্যবোৰত কিন্তু পানী থাকে কেঁচা আঞ্জ আমি খাও কেঁচা আঞ্জ পানী থাকে না থাকে কেঁচা আঞ্জত কিন্তু পানী থাকে এতিয়া কথাটো হল যে কি লাগিছে তোমালোকে হাক পাচলি খেতি কৰা নাই এবাৰ পানী দিয়া দিছ দেখিছে এতিয়া কথাটো হাক পাচলি পানী থাকে না কেনে দৰে কবা হয় না তোমালোকে যেতিয়া কিবা এটা গছৰ ঠাৰি যদি পানী থলে মানে এনেকা মানে মাটি পুতি থলে যদি গছ হয় কেনে দৰে হয় এটো জিয়াই থাকে কেতিয়াবা তোমাৰ হুকান এটা গ্লাছত কিবা এটা জবা ফুল বা গোলাপ ফুলৰ ঠাৰি এটা যদি থৈ দিয়া আবেলি তাই যদি তুমি সোৱা তাৰ পাতবিলাক খেমেকি মৰহি গৈছে হয়নে নহয় কিন্তু যদি পানী দি দবা আবেলি এইসবা নহয় অলপ অলপ হতে জৈ উঠিছে মানে হ'ব আৰু হয়নে নহয় তো সেইকাৰণে পানীৰ প্ৰয়োজন আছে উদ্ভিদৰ কিন্তু পানী লাগে বা উদ্ভিদত পানী থাকে সেই গতিকে ইয়াতে উদাহৰণ দিয়া আছে তাই যে গজালি মেলিবলৈ পহৰ পানী আৰু বায়ুৰ প্ৰয়োজন এটো বুট মাহৰ কথা কোৱা হৈছে তোমালোকে বুটমাহ তিনিটা গ্লাছত লৈ এনেদৰে ৰাখিবা পানী নিদিবা উদৰ পৰ্বক দিনত ৰাখিবা পানী নাথাকিলে নহব ইয়াতে পানী দিছা উদৰ বুট মাহ পাইছে যে দাও গজালি হৈ আছে হয় না হয় কিন্তু ইয়াতে তিনি নম্বৰটো কি দিছে তিনি নম্বৰটো দিয়া আছে তিনিৰ ভিতৰত মুটলৈকে পানী যে ভৰোৱা মানে একদম ডুবি থাকিব হয় না হয় একেবাৰে ডুবি থাকিলে কিন্তু সেইটো আকৌ মানে পোহৰটো পথ মানে কষ্ট হ'ব পোহৰ নাপালে কিন্তু এইটো গজালি নেমেল হয় না পানী পাব লাগিব সূৰ্যৰ পোহৰ পাব লাগিব আৰু বায়ুটো সমানভাৱে পাব লাগিব তো তাৰ পিছত কথাটো হ'ল ইয়াতে তোমাৰ লগতে দিছে ইয়াতে দেখা আমাৰ ভাৰতবৰ্ষত মুঠ পানীৰ বেছিভাগেই 70% কৃষি কৰ্মত ব্যৱহৃত হয় মানে 70% পানী 100% যদি 100% পানী থাকে এই 100% পৰা পানী 70% পানী কৃষি কৰ্মত ব্যৱহাৰ হয় তাতোকৈ কম 20ৰ পৰা 22 উদ্যোগত লাগে 20% পৰা 22 20% 20% পৰা 22% উদ্যোগ লাগে ফেক্টৰীবিলাকত লাগে অতি কম 4% পানীহে ঘৰুৱা কাম কাজত ব্যৱহাৰ কৰা হয় মুঠ পানীৰ 4% পানীহে আমি ঘৰুৱা কাজত ব্যৱহাৰ কৰোঁ কাপোৰ ধুবলৈ মানে যেনেকা বিভিন্ন আচবাব পত্ৰ ধুবলৈ এইটো ঘৰুৱা কাম হয় নহয় ঘৰত যিবিলাক কাম কৰা হয় ঘৰুৱা কামত ব্যৱহাৰ কৰোঁ তো কৃষি ক্ষেত্ৰত পানীৰ ব্যৱহাৰ আমি কেনেদৰে কৰোঁ অলপ মই আলোচনা কৰিবলৈ চেষ্টা কৰিম ধান গেহু মাটি আদি হ'ল আমাৰ খাদ্য শস্য ধান খেতি কৰোঁতে খেতিয়কসকলে মাটি চহাই গৰুৰে হাল বাই বা ট্ৰেক্টৰৰে বোকা কৰি লয় তেনে বোকা মাটি ধানৰ পুলি কঠিয়া ৰুৱে ইয়াত ভূই ৰোৱা বুলি কোৱা হয় ধান উৎপাদন কৰিবলৈ যথেষ্ট পানী লাগে
পানির বাবে আমার কৃষকসকল সাধারণতে বৰষুণৰ ওপৰত নিৰ্ভৰশীল কেতিয়াবা বৰষুণ কম হয় তেতিয়া মেচিনৰ সহায়ত খেতি পথাৰত পানী যোগান ধৰা হয় তোমালোকে কিন্তু নিশ্চয় চাইছা হয় নহয় যে এনেকৈ ইয়াতে পিকচাৰ ইয়াতে দিয়া আছে তাৰপিছত কথা হ'ল যোগান ধৰা হয় ইয়াক জলসিঞ্চন বা ইৰিগেশ্যন ইংৰাজীত বোলা হয় আমাৰ অসমতো আজিকালি জলসিঞ্চন কৰিবলৈ লোৱা হৈছে এনেকুৱা জলসিঞ্চন ব্যৱস্থা কেতিয়া বা দেখিছা নে তোমালোকে গাঁও অঞ্চলত চাবা কেতিয়াবা পানী যদি বৰষুণ কম হয় বৰষুণ যথেষ্ট পৰিমাণে খেতিত নাপালে সেইটো মেচিন এটা ছেট কৰে ছেট কৰা নদীৰ পৰা হওক পুখুৰীৰ পৰা হওক মেচিনৰ দ্বাৰা সেই খেতিত কিন্তু ধান খেতিত ঘেঁহুৰ খেতিত কিন্তু পানী দিয়া হয় তাৰপিছত কথাটো হ'ল ইয়াতে দিয়া আছে তোমালোকে যে উদ্যোগত পানীৰ ব্যৱহাৰ উদ্যোগত পানীৰ ব্যৱহাৰ কেনেদৰে হয় জলবিদ্যুৎ প্ৰকল্পৰ কথা শুনিছে জলবিদ্যুৎ মানে পানীৰ পৰা বিদ্যুৎ উৎপন্ন কৰা হয় তো নদীৰ মাজত উগকৈ বান্ধি জমা পানী জমা কৰি ৰখা এই জমা পানীৰ সোঁতৰ পাঁচকুৰি টাৰবাইন ঘূৰাই বিদ্যুৎ উৎপাদন কৰে তেনেদৰে খাদ্য বস্তু চিমেণ্ট কাগজ কলতে সকলো উদ্যোগত যথেষ্ট পানীৰ প্ৰয়োজন হয় এই যে এনেকুৱা জলবিদ্যুৎ প্ৰকল্প পানী জমা হৈ থাকে ইয়াৰ পৰা ইয়াতে ছুইচ গেট থাকে পানী ধৰি ৰাখিব পাৰে ইয়াৰ পৰাই জলবিদ্যুৎ মানে হেৰি কৰা উৎপাদন মানে জলবিদ্যুৎ যেতিয়া উৎপাদন কৰা হয় তাৰপিছত কি আছে যে তোমালোকে আচৰিত হ'বা যে এখিলা কাগজ উৎপাদন কৰিবলৈ কমে দুই গিলাচ পানী লাগে এখিলা যে কাগজ আমি উৎপাদন কৰোঁ কাগজ আমি পাইছোঁ ইয়াতো পানীৰ মানে উৎপাদন পানীৰ প্ৰয়োজন হৈছে কলৰ বোৰ নাও আদি জাহাজ উঠি পাইছেনে এইবোৰ পানীৰ ওপৰেদি চলে মাজুলীলৈ গ'লে আমি নাও বা জাহাজেৰে যাওঁ বানপানী আমাৰ নাওবোৰ আদি প্ৰয়োজন অসীম তুমি হাতৰি কথা নাই হাতৰ দেখিছা সাঁতোৰাটো পিছে অকল খেলে নহয় উৎকৃষ্ট ব্যায়ামো সাঁতোৰাটো এটা খেল নহয় সাঁতোৰ জানাটো ভাল আমাৰ অসম জানো আমি বানপানী হোৱাত বুলি এটা ঠাই কেতিয়াবা মানে বানপানী কবলত পৰিব লগা হয় যদি আমি সাঁতোৰাটো জানো কিন্তু এতিয়া আমি সোনকালে এই বস্তুটোৰ পৰা আমি মানে হেৰি ৰেহাই পাব পাৰিম হয় নহয় তো জাহাজ আৰু নাও জলাশয় ইয়াতে নাও খেল ইয়াতে সাঁতোৰিছে নাও খেল তোমালোকে হয়তো যদিও চোৱা নাই চৰাঞ্চলত কেতিয়াবা নাও খেল হয় এই যে 15 আগষ্ট গুচি গ'ল এই 15 আগষ্ট কিছুমান ঠাইত চৰাঞ্চলত কিন্তু এই নাৱেৰে প্ৰতিযোগিতা খেল পাতিছে কোনখন নাও আগত যাব পাৰে হয়নে নহয় তাৰপিছত আমি ব্যৱহাৰ কৰা পানীবোৰ ক'ৰ পৰা আহে বাৰু এইটো এটা কিন্তু সাধাৰণ এটা প্ৰশ্ন সদায় আমাৰ মনত আহি থাকে ইমান পানী আমি ব্যৱহাৰ কৰি আছোঁ এই পানীবোৰ ক'ৰ পৰা আহে তো আমি সদায় লগা পানীখিনি ক'ৰ পৰা পায় দমকল কূপ নদীৰ পুখুৰীৰ পৰা নহয় না দমকল পুখুৰী নদীৰ পৰা পাওঁ কিন্তু এই পানীবোৰ কেনেকৈ থাকে কিছুমানে আকৌ ঘৰলৈ পাইপেৰে পানী আহে হয় নাই পাইপেৰে পানী আহে নাই পাইপেৰৰ পানী উৎস কি ভাবাচোন তুমি পানী কোৱা দমকল আদি হ্ৰদৰ পৰাই লোৱা হয় হয় নহয় এইবাৰৰ পৰা পাইপটো ফিটিং কৰা হয় আৰু এই তাৰ পৰাই পাইপেৰে পানী আহে তাৰপৰা যায় সকলো উৎসৰ পানী ব্যৱহাৰ কৰিব পাৰে নাই মানে সকলো ঠাইৰ পৰা যে আমি পানীবোৰ পাওঁ সেইবিলাক ব্যৱহাৰ কৰা উপযোগী হয়নে নহয় বা ব্যৱহাৰ কৰিব পাৰেনে নাই এই বিষয়েও কোৱা হৈছে তোমালোকে সাগৰ দেখিছানে পুখুৰী পুৰী গোৱা কেৰেলা আদি ঠাইৰ অতি ওচৰতে মহাসাগৰ আছে আমাৰ পৃথিৱীখন 7খন মহাসাগৰ 5খন মহাসাগৰ আছে এই বিষয়ে তোমালোকে নিশ্চয় জানা আমাৰ পৃথিৱী বিশ্ব চাৰিভাগৰ 3ভাগ 3/4 পানী আগুৰি আছে মানে 4/3 ইয়াতে দিয়া আছে এই যে গ্ৰীণ কালাৰ দিয়া আছে এইবিলাক মাটি আৰু এই যে এইবিলাক যে দিয়া আছে এইবিলাক কিন্তু পানী চাৰিওফালে হয় 4/3 পানীৰে আৱৰি আছে পৃথিৱীৰ মুঠ পানীৰ বেছিভাগে 97% সাগৰ মহাসাগৰত থাকে 97% বাকী অলপমানে মাত্ৰ 3% নদী হ্ৰদ পুখুৰী আৰু ভূগৰ্ভত থাকে সাগৰৰ পানী লুণীয়া মানে নিমখৰ দৰে তেনে পানী খাব পাৰি জানো কেতিয়াও খাব নোৱাৰি খেতি বাতি উদ্যোগত ব্যৱহাৰ কৰিব নোৱাৰি হয়নে নহয় তো নদী হ্ৰদ পুখুৰী ভূগৰ্ভত আদি থকা পানীখিনি ব্যৱহাৰ কৰিব পাৰোঁ তাৰমানে 3% পানী যে আছে ভূগৰ্ভত এই পানীখিনি আমাৰ কামত আমি বা ঘৰুৱা কামত ব্যৱহাৰ কৰিব পাৰোঁ বাকী 97% পানী যে সাগৰত আছে এই লুণীয়া পানী এইবোৰ আমি কিন্তু ব্যৱহাৰ উপযোগী নহয় বা ব্যৱহাৰ কৰিব নোৱাৰোঁ তাৰপিছত খৰালি নদী পুখুৰী আদি পৰা পানীবোৰ কমি যোৱা নিশ্চয় দেখিছা হয় খৰালি কালত পানী কমি যায় নদীত হয়নে নহয় পুখুৰীত কমি যায় তো ইয়াৰ পানীৰ উপস্থিত কি দেখিছা বাৰিষা সাধাৰণতে বৰষুণ হয় তেতিয়া এইবোৰ আকৌ পানীৰে উপচি পৰে বাৰিষা যেতিয়া বৰষুণ হয় পানীবোৰ বাঢ়ি যায় এই পানী ক'ৰ পৰা আহে বাৰু এই সম্ভৱ জলচক্ৰ ৱাটাৰ চাইকেল নামৰ এটা প্ৰক্ৰিয়াৰ দ্বাৰা বিষয়ৰ দ্বাৰা সত্ৰ জানিব পাৰিবা পিছত এইটো জলচক্ৰ যিটো আছে মানে পানী নদীত থাকে এনেকুৱা নদীত থাকে নদীৰ পৰা ভাৱ হয় হয় নহয় ভাৱ হয় ভাৱ হৈ ওপৰলৈ যায় মেঘৰ ডাৱৰৰ সৃষ্টি হয় ডাৱৰৰ পৰা বৰষুণ হয় বৰষুণ হৈ আকৌ পানীলৈ গুচি পৰে হয় নহয় তো এনেকুৱা এটা চিষ্টেম আছে তো তাৰপিছত কথাটো হ'ল বৰষুণ বহুত দিন দিলে কি হ'ব পাৰে তো খৰাং হ'ব তো এই বিষয়ে যদিও মানে ইমান হেৰি মই ইমান দূৰলৈ নাযাওঁ যিহেতু কমচে কম এইক্ষেত্ৰত 2টা ভিডিঅ'টো লাগিবই বাকী কুৱেশ্যন আছে তো আমি এইটো পিছত দিম ইয়াৰ শেষৰ যিটো ভিডিঅ' থাকিব লাষ্টৰ ভিডিঅ' এইটোত আমি আকৌ ডিটেইলছত আলোচনা কৰিবলৈ আমি চেষ্টা আগবঢ়াম তো আজি মই বিশেষ একো নকওঁ আজিৰ ক্লাছ মই ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।